সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে মাঘ বিহু বিশেষ মুড়িৰ লাড়ুৰ ৰেচিপি এটা লৈ আহিছোঁ। একেবাৰে সহজ পদ্ধতিৰে লাড়ুকেইটা বনাইছোঁ। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। পেন এখন গৰম কৰি ল'ব আৰু তাত 3 কাপ মুড়ি দি প্ৰথমতে শুকানে মুড়িখিনি অলপ সময় ভাজি ল'ব লাগিব। আশা কৰোঁ আপোনালোকৰ এই মুড়িৰ লাড়ুৰ ৰেচিপিটো চাই ভাল লাগিব আৰু ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। মুড়িকেইটা ভাজি উঠাই ৰাখিব আৰু সেই পেনখনতে ঘিউ এচামুচ দি দিব আৰু 200 গ্ৰাম গুড় দি দিব লাগিব আৰু তাৰপিছত অলপমান পানী দি গুড়খিনি ভালকৈ গলাই ল'ব লাগিব। গুড়খিনি ফুটাৰ নিচিনা হোৱালৈকে গলাই ল'ব লাগিব। এতিয়া তাত ভাজি ৰখা মুড়িখিনি দি দিব আৰু গেছৰ জুই বন্ধ কৰি মুড়িখিনি গুড়ৰ সৈতে ভালকৈ মিহলাই ল'ব। একেবাৰে সহজভাৱে বনাই দেখাইছোঁ। ৰেচিপিটো আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব। মুড়িখিনি ভালকৈ মিহলাই লোৱাৰ পিছত হাতত অলপমান ঘিউ লগাই ল'ব আৰু লাড়ুবোৰ গৰমে থাকোঁতে বনাই ল'ব। এয়া এটা লাড়ু ৰেডি হৈ গ'ল। ঠিক তেনেকৈ বাকী লাড়ুকেইটাও আপোনালোকে গৰমে গৰমে থাকোঁতে হাতত ঘিউ লগাই বনাই ল'ব লাগিব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আটাইখিনি লাড়ু বনাই লোৱা হ'ল। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।